হেল্ল' এভৰিওৱান, কৰবিছ ফেমিলি ব্লগলৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি বিশেষ এটা কাৰণত আদাবাৰী আহিলোঁ আৰু তাৰে কিছু ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। ফাইনেলি আজি স্পাইৰেল পটেটোৰ সোৱাদ লওঁ বুলি ভাবিলোঁ আৰু কিন্তু মই একেবাৰে খাবলৈ বেয়া পালোঁ। স্পাইৰেল পটেটো খাই উঠি আমি হিচাপ কৰিবলৈ ধৰিলোঁ যে এক কেজি আলুত কিমান আলু থাকে, যে কেইটা আলু থাকে, আৰু আমাৰ এটা আলুৰে বনাই দিয়া এই স্পাইৰেল পটেটোটোত ল'লে 80 টকা। যিয়েই নহওক বাৰু, ল'ৰাই খাই ভাল পালে, আমাৰ তাতেই সন্তুষ্টি। আদাবাৰীত অৱস্থিত এই ৱাইনট ৰেষ্টুৰেণ্টখনত আমি মছলা ডোচা খালোঁ আৰু খাবলৈ টেষ্টি আছিলে। যিয়ে নহওক বাৰু, সেইখিনি খাই বৈ আবেলিটো সুন্দৰকৈ কটাই আমি ঘৰলৈ উভতি আহিলোঁ। ভিডিঅ'সমূহ চাই ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰাৰ উপৰিও চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।